নমস্কাৰ, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। মই আজি ক'ত আছোঁ আপোনালোকে ইতিমধ্যে গম পাইছে। হয়, মই আছোঁ গাঁৱত, আৰু গাঁৱত সকলোৰে পদূলিয়ে পদূলিয়ে এনেদৰে কণ কণ শিশুসকল তথা অভিভাৱক সকলোৱে বিহু হুঁচৰি গাইছে, আৰু তাৰে কিছু দৃশ্য চাওঁ আহক। লগতে মোৰ চেনেলটো আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।